চাও কি এবোৰ সদায় এনেকৈ ইয়াত এইবোৰ হৈ থাকিলে ইয়াত বাকীবোৰে ট্ৰেইনিং কেনেকৈ ল'ব এওঁক গালি নাপাৰিব ছাৰ আৰু মই সদায় অহাও নাই নহয় কালিও অহা নাই আজি আহিছোঁ কাৰণ আজিৰ দিনটোতে আমি দুয়োটা বিয়া হৈছিলোঁ 50 টকীয়া কেক এটাকে আনিছোঁ এপিচ খুৱাই দিব পাৰিলেই হ'ব ছাৰ আমি সৰু মানুহ ছাৰ সপোনবোৰো বৰ এটা ডাঙৰ নহয় সেই কেকটোৰ দৰে একেই আনে হঁহা জীৱন আনে বেয়া কথা শুনোৱা জীৱন আপুনি কি কৈছে এইবোৰ এপিচ খোৱা আৰু ভিতৰলৈ যোৱাগৈ ঠিক আছে বাৰু ইয়াতে থৈ কাটক ভিনদেউ ঐ এইখিনি কোনোবাই ধৰা ধৰা ৰূপা দেই ধৰা হেপী এনিভাৰ্চাৰী ডে দুইকে আগলৈ এনেকেই থাকিব হ'ব ছাৰ আহিয়ে থাকিম আৰু নহয় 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 মই এলে অহাৰ কথা কোৱা নাই বাইদেউ যেতিয়া ঘৰলৈ ঘূৰি যাবৰ প্ৰশিক্ষণ লয় তাৰপিছতো ঘৰত এনেকেই থাকিব মৰম কৰি